প্ৰকৃতিপ্ৰেমী বিচিত্ৰ ধৰিত্ৰীৰ দেৱাল লিখন আৰু ছবি অংকনৰ জৰিয়তে জনসাধাৰণৰ মাজত প্ৰকৃতি সুৰক্ষাৰ সজাগতা অভিযান। অসমৰ মনোৰম প্ৰাকৃতিক পৰিৱেশৰ গছ গছনি আৰু আপৰুগীয় জীৱ জন্তুসমূহৰ ৰক্ষণাবেক্ষণৰ ক্ষেত্ৰত ৰাজ্যৰ বিভিন্ন ব্যক্তি আৰু স্বেচ্ছাসেৱী সংগঠনে দিনে নিশাই কাম কৰি অহা পৰিলক্ষিত হৈছে। ইয়াৰ সমান্তৰালভাৱে চাবুৱাৰ বিচিত্ৰ ধৰিত্ৰী নামৰ এটি প্ৰকৃতিপ্ৰেমী স্বেচ্ছাসেৱী সংগঠনে অসমৰ ইমূৰৰ পৰা সিমূৰলৈ দেৱালত প্ৰকৃতি সুৰক্ষা সম্পৰ্কীয় শ্লোগান লিখাৰ লগতে ইয়াৰ লগত সামঞ্জস্য থকা ছবি অংকন কৰি এক বিৰল প্ৰচেষ্টাৰে প্ৰকৃতিপ্ৰেমী অভিযান অব্যাহত ৰাখিছে। প্ৰথমে ছাত্ৰ ছাত্ৰীসকলৰ মাজতে এই অভিযান আৰম্ভ কৰাৰ পিছত অভিভাৱকসকলৰ মাজতো এই ক্ষেত্ৰত সজাগতা সৃষ্টি কৰাৰ অৰ্থে দেৱাল লিখন আৰু ছবি অংকন কাৰ্য আৰম্ভ কৰে। আজি টেঙাখাত বজাৰৰ কেইবাখনো দেৱালত প্ৰকৃতি সুৰক্ষা সম্পৰ্কীয় শ্লোগানেৰে ছবি অংকন কৰে। ইয়াৰ পিছত সংবাদ মাধ্যমৰ আগত বিচিত্ৰ ধৰিত্ৰীৰ লক্ষ্য আৰু উদ্দেশ্য সম্পৰ্কে সভাপতি কিৰণ গগৈয়ে এইদৰে কয়। আমি বিচিত্ৰ ধৰিত্ৰীয়ে 1993 চনৰ পৰাই বিশেষকৈ মই সভাপতি দায়িত্ব থকাৰ কাৰণে এই ছাত্ৰ ছাত্ৰীসকলৰ মাজতে প্ৰায় 10 বছৰমান প্ৰকৃতিপ্ৰেমী অভিযানটো চলাইছিলোঁ। তাৰপাছতে অভিভাৱকসকল সচেতন হ'বৰ কাৰণেই ৱাল লাইটিংবিলাক কৰিবলৈ লোৱা হ'ল। দেৱাল লিখন চুনেৰে লিখোঁ সমগ্ৰ অসমতে শদিয়াৰ পৰা ধুবুৰীলৈকে প্ৰায় কিজানি 1500 জেগাত লিখিছোঁ আৰু 300 ডাইলগ মেইন ডাইলগ আছে যে প্ৰকৃতি সুৰক্ষাৰ ওপৰতে চব। মাজে মাজে এটা দুটা প্ৰকৃতিৰ লগত মানুহৰ যিটো সম্বন্ধ, ধৰক নিচাদ্ৰব্য মানুহক বিপদত পেলাইছে, এই এনেকুৱা ধৰণৰ কিছুমান প্ৰকৃতি ডাইলগ কিতাপৰ চৰ্চাই ধুনীয়া কৰিব। এইখন প্ৰকৃতিপ্ৰেমী সংসাৰ, গঁড় হত্যা বিশ্বৰ বেদনা, গছ বিলুপ্তিৰ হওক চেতনা, তো এইবিলাক কথা যেতিয়া মই লিখি গৈছোঁ সমগ্ৰ অসমতে, বহু ঠাইলৈ নিমন্ত্ৰণো কৰিছে, পুৰস্কাৰো পাইছোঁ। তো মই জানিছোঁ যে এই কথাবিলাক গৈ গৈ আকৌ দেখোঁগৈ বহুদিনৰ মূৰত কোনেও মোহাৰি নিদিয়ে। গোৱালপাৰা, ধুবুৰী, কোকৰাঝাৰ খুব ভাল লাগে। তো জানো যে বৰ্তমান মই মানুহৰ মৰণটো পাইছোঁ আৰু ছাত্ৰ ছাত্ৰীসকলৰ চকু পানীও দেখোঁ কেতিয়াবা প্ৰকৃতিৰ কথা বুজাওঁতে, সিহঁতি যে প্ৰকৃতি খুব ভাল পায়। ইয়াৰ মূল উদ্দেশ্যটোৱে হ'ল কি, সৰুৰ পৰাই যেতিয়া কিতাপ পত্ৰ পঢ়িছোঁ, গান শুনিছোঁ, চিনেমা চাইছোঁ, প্ৰকৃতিৰ প্ৰেম অসম খুব ধুনীয়া বুলি কৈছে, সেইখন অসম যেন আমি অসমৰ মানুহে বেছি চেষ্টা কৰা নাই এনেকুৱা অনুভৱ হৈছে। আৰু ঠিক তেনেকৈ পৃথিৱীৰ মানুহে যেন পৃথিৱীখনক ৰক্ষা কৰিবলৈ যেন হাৰি গৈছোঁ আমি তেনেকুৱা লাগিছে, বাকী প্ৰাণী জগতে যেন মানুহক ভাল পাইছে যেন এনেকুৱা ভাৱ এটা হৈছে। আপোনাৰ নামটো? মোৰ নাম কিৰণ গগৈ আৰু ঘৰ মোৰ জেৰাইগাঁও চাবুৱাৰ। এই কামটো কৰা এতিয়া 1993 চনৰ প্ৰায় 29 বছৰমানে ভৰি দিছেগৈ। এই কামৰ যোগেদি প্ৰথমতে মই কাপোৰত লিখিছিলোঁ, কাপোৰটো বেছিদিন নাথাকে। এতিয়া চুনে যেতিয়া লিখোঁ বহুদিন 5 বছৰলৈকে গুচি যায় আৰু ইয়াত দুটকাতে এটা ডাইলগ লিখিব পাৰি, খুব ভাল লাগে। আৰু সফলতাটো এনেকুৱা ধৰণৰ লাগিছে, বহু মানুহে মোক সোধে, কোনোবাই লিখি থাকিলে গাড়ীৰ পৰা নামি ডক্টৰেও মোৰ লগত চেলফি মাৰে, আপোনাক চাম বুলি ভাবি থাকোঁ। সেই কথাটোৱে মোক উৎসাহিত কৰে। মোৰ ঘৰৰ পৰিয়াল আছে, ল'ৰা ছোৱালী আছে, তথাপি মই ৰৈ থাকিব নোৱাৰোঁ। প্ৰকৃতি দুটামান ডাইলগ যদি মোৰ মনলৈ আহে, বহি লিখি লওঁ, সেইকেইটা মই কেতিয়া লিখোঁ তেনেকুৱা ভাৱ এটা অনুভৱ হয়। এবাৰ মই তিনিচুকীয়া ডিব্ৰুগড় জিলাত 70 এৱাৰ্ডে পালোঁ, এবাৰ শিৱসাগৰত এটা পালোঁ আৰু অহা 18 জানুৱাৰীত যোৰহাটলৈ মাতিছে প্ৰকৃতিপ্ৰেমী এৱাৰ্ড এটা দিবৰ কাৰণে। বিচিত্ৰ ধৰিত্ৰীৰ এনে মহান প্ৰচেষ্টাই ৰাজ্যৰ প্ৰকৃতি সুৰক্ষাৰ ক্ষেত্ৰত জনসাধাৰণৰ মাজত নিশ্চয় অধিক সচেতনতা বৃদ্ধি কৰিব। নিউজ ডেস্ক ৰিপৰ্ট, টেঙাখাত লাইভ। টেঙাখাতবাসী ৰাইজৰ বাবে সুখবৰ, টেঙাখাত ব্লক ৰোডত নতুনকৈ স্থাপন কৰা হৈছে আই ক্লিনিক। অভিজ্ঞ চিকিৎসকৰ দ্বাৰা আপোনাৰ চকু পৰীক্ষা কৰোৱাই সহজতে ল'ব পাৰিব আপোনাৰ প্ৰচণ্ডৰ চশমাযোৰ। অত্যাধুনিক যন্ত্ৰপাতিৰে চকু পৰীক্ষা কৰিব পৰা টেঙাখাত এছকে অপ্টিকেলছত আপুনি অতি শীঘ্ৰে আপোনাৰ চকুহাল কম্পিউটাৰৰ দ্বাৰা আজিয়েই পৰীক্ষা কৰাওক। সাধাৰণ চকুৰ অসুখৰ পৰা জটিল চকু ৰোগৰ চিকিৎসা কৰাৰ ব্যৱস্থা আছে এই এছকে অপ্টিকেলছত। ডক্টৰ শ্ৰীমান ৰায় গোস্বামীয়ে টেঙাখাত এছকে অপ্টিকেলছত সপ্তাহটোত দুদিনকৈ চিকিৎসা সেৱা আগবঢ়াব। দেওবাৰে পুৱা 10 বজাৰ পৰা আবেলি 5 বজালৈ আৰু বৃহস্পতিবাৰে আবেলি 3 বজাৰ পৰা 5 বজালৈ। সবিশেষ জানিবৰ বাবে 7766035167 অথবা 9957457467 নম্বৰত যোগাযোগ কৰিব পাৰে।